নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, এটা বাঁহৰ চোফা বনাবৰ বাবে এটা খুব বেছি ইম্পৰ্টেণ্ট বস্তু হৈছে এই চোফাত দিয়া এই গাঁঠিটো। এই গাঁঠিটোক আমাৰ ফালে কোৱা হয় সকৰি গাঁঠি বুলি, আৰু আপোনালোকৰ ফালে কি বুলি কোৱা হয় ইয়াক মোক প্লিজ কমেণ্ট কৰি জনাব, কাৰণ বেলেগ কিবা নামো থাকিব পাৰে। ঠিক আছে, তো আজিৰ ভিডিঅ'টোৰ মেইন মটিভটো হৈছে যে মই এই গাঁঠিটো কিদৰে দিওঁ সেইটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ। বহুতৰে কমেণ্ট আহিছিলে যে এই গাঁঠিটো কি ধৰণে দিয়া হয় সম্পূৰ্ণভাৱে দেখুৱাব লাগে। ঠিক আছে, তো আজিৰ ভিডিঅ'টো সেইটো কাৰণে বনাবলৈ বিচাৰিছোঁ যে আপোনালোকেও শিকক এইটো কেনেদৰে মই দিছোঁ বা কেনেদৰে দিছোঁ আপোনালোকে সেইটো ভালদৰে চাওক। এইটো ইমানো টান নহয় গাঁঠিটো দিয়াটো, কিন্তু যদি আপোনালোকে ভালদৰে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো নাচায় তেনেহ'লে দিবলৈ শিকিব নোৱাৰিব। যদি আপোনালোকে শিকিব বিচাৰিছে তেনেহ'লে প্ৰথমৰ পৰা শেষলৈকে ভালদৰে ভিডিঅ'টো চাওক, যাতে আকৌ পাছত নকয় যে মই ভালদৰে নিশিকালোঁ বুলি। ঠিক আছে, মন দি চাব। ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আমাৰ এই ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পায় তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো আৰম্ভ কৰোঁ। তো বন্ধুসকল, যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব। আৰু বন্ধুসকল, অতি সোনকালে এই বাঁহৰ চোফাটো সম্পূৰ্ণকৈ প্ৰথমৰ পৰা শেষলৈকে কেনেদৰে বনায় তাৰ ভিডিঅ'টো আমি বনাবলৈ আৰম্ভ কৰিছোঁ, আৰু সেইটো অতি সোনকালে আপোনালোকে পাই যায়। ঠিক আছে, তো ইমানেই আছিল আজিৰ ভিডিঅ'টো। বাই বাই।